নমস্কাৰ হমু শ্ৰোতা দৰ্শকবৃন্দ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই সাক্ষাৎকাৰ অনুষ্ঠানলৈ মই শ্ৰীমতী দোলা বৰকটকীয়ে আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই অনুষ্ঠানলৈ, এই সাক্ষাৎকাৰ অনুষ্ঠানলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাধ্যাপক ডক্টৰ চন্দন কুমাৰ শৰ্মাদেৱক। ডক্টৰ শৰ্মাদেৱ এজন বিশিষ্ট শিক্ষাবিদ হোৱাৰ উপৰিও এজন সমাজ সচেতন চিন্তাশীল লেখক। 2008 চনত চাৰ্লছ ৱেলেছ ভিজিটিং ফেল' হিচাপে আমন্ত্ৰিত হৈ তেওঁ কুইন্স ইউনিভাৰ্চিটি বেলফাষ্টলৈ গৈছিল। ইয়াৰ উপৰিও দেশৰ বিভিন্ন আগশাৰীৰ শিক্ষা অনুষ্ঠান যেনে দিল্লী স্কুল অফ ইকনমিক্স, জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়লৈও তেওঁ আমন্ত্ৰিত হৈ ভিজিটিং ফেল' হিচাপে আমন্ত্ৰিত হৈ গৈছিল। তেখেতৰ বিভিন্ন চিন্তা গধুৰ লিখনি আৰু যুক্তিতৰ্ক সমন্বিত আলোচনাই সমাজ তথা শৈক্ষিক জগতক আলোকিত কৰি আহিছে। এয়া মোৰ সন্মুখত ডক্টৰ চন্দন কুমাৰ শৰ্মাদেৱ। নমস্কাৰ। নমস্কাৰ। আজিৰ অনুষ্ঠানলৈ আমন্ত্ৰণ জনাই অনাৰ বাবে মই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ক ধন্যবাদ জনাইছোঁ। ছাৰ, আলোচনাৰ আৰম্ভণিতে আজিৰ যিটো আমাৰ বিষয়বস্তু, আজিৰ বিষয়বস্তু সম্পৰ্কে মই প্ৰথমতে কৈ দিব বিচাৰিছোঁ যে আজি আমি আলোচনা কৰিম জাতি, জনজাতি আৰু অসমৰ বিশেষ প্ৰেক্ষাপটত দুয়োৰে মাজৰ এটা, জাতি আৰু জনজাতিৰ মাজৰ আন্তঃসম্পৰ্ক। এই বিষয়বস্তুৰ ওপৰত ছাৰ প্ৰথমেই মই আপোনাৰ এটা মন্তব্য জানিব বিচাৰিছোঁ। বিষয়বস্তুৰ গভীৰতালৈ যোৱাৰ আগতে মই ভাবিছোঁ যে জাতি আৰু জনজাতি কি আচলতে, এই অভিধা দুটাৰ অৰ্থ কি, সেই সম্পৰ্কে আমাৰ কিছু ধাৰণা থকা দৰকাৰ। জাতি, যাক আমি ইংৰাজীত কাষ্ট বুলি কওঁ, অসমীয়াত জাতি বা জাত বুলিও কয়, জাতি এটা স্তৰীকৃত সামাজিক ব্যৱস্থা। তাত কিছুমান স্তৰ বা হায়াৰকি বা স্ট্ৰেটা থাকে। এই ব্যৱস্থাটোৰ কিছুমান বিশেষ বৈশিষ্ট্য আছে, যেনে ই জন্মগত। বিভিন্ন জাতিৰ মাজত বিয়া হয়, তাৰ বাহিৰত নহয়, আন্তঃবিবাহ বা এণ্ডগেমি। তাৰপিছত বিশুদ্ধতা আৰু প্ৰদূষণৰ যিটো ধাৰণা, পিউৰিটি এণ্ড পলিউশ্যন। তাৰপিছত হেৰিডিটেৰী বা পৰম্পৰাগতভাৱে চলি অহা বৃত্তি, এনেধৰণৰ কিছুমান বৈশিষ্ট্য আছে যি আমাৰ জাতি ব্যৱস্থাৰ স্বৰূপ বা তাৰ যিটো বিশিষ্টতা সেইটো নিৰ্ণয় কৰে। অন্যহাতে জনজাতি হ'ল, যাক ইংৰাজীত আমি ট্ৰাইব বুলি কওঁ, আচলতে ট্ৰাইবৰ যিটো ধাৰণা, তাৰ যিটো সূত্ৰ, সেইটো আমি ভাবি থকা ধাৰণাতকৈ অলপমান বেলেগ। আমি সাধাৰণতে কি কৰোঁ, কিছু জনসমষ্টিক, কিছুমান জনগোষ্ঠীক আমি ট্ৰাইব বুলি ভাবোঁ আৰু তেওঁলোকক কিছুমান বৈশিষ্ট্য, যিটো আমাৰ কিছুমান ষ্টিৰিঅ'টাইপ বা চলি অহা ধাৰণা মতে অমুক ট্ৰাইব, অমুক ট্ৰাইব নহয়, এনেকুৱা ধৰণৰ এটা আমাৰ ধাৰণা আছে, অমুক তেনেকুৱাকৈ দেখিবলৈ। উদাহৰণস্বৰূপে অসমত কিছু মংগোলীয় বৈশিষ্ট্য থাকিলে আমি ট্ৰাইব বুলি ভাবোঁ, কিন্তু বা জনজাতি বুলি ভাবোঁ, কিন্তু জনজাতিৰ কাৰণে মনত এটা ধাৰণা আছে, এটা ষ্টেৰিঅ'টাইপ ধাৰণা এটা আছে, জাতি বুলি ক'লে এইটো জনজাতি হ'লে দেখিবলৈ এনেকুৱা হ'ব, কিন্তু সেইটো নহয়। তেতিয়াহ'লে জাপানীজ, চাইনিজ সকলো তেওঁলোক দেখোন মংগোলীয় মানুহেই যদি জনজাতি হয় তেনেকুৱা হ'ব লাগিলে, সেইটোতো শুদ্ধ কথা গতিকে নহয়। জনজাতি আচলতে মানৱ সমাজৰ যি বিৱৰ্তনৰ প্ৰক্ৰিয়া, তাৰ এটা বিশেষ স্তৰ, সামাজিক উন্নয়নৰ বা বিকাশৰ বিৱৰ্তনৰ এটা বিশেষ স্তৰ, ট্ৰাইবেল ষ্টেজ যিটো, বা জনজাতীয় স্তৰ। আৰু এন্থ্ৰপলজিকেল বা নৃতাত্ত্বিক যিটো বৈশিষ্ট্য, যি বৈশিষ্ট্যৰ মতে বা নৃতাত্ত্বিক ধাৰণা মতে তেওঁলোকে কয় যে ট্ৰাইবেল সমাজবিলাক বা জনজাতীয় সমাজবিলাক ইগলিটেৰিয়ান বা সমতাপূৰ্ণ, সম্পূৰ্ণ সমাজ সমান বুলি মই কোৱা নাই, ইগলিটেৰিয়ান। তেওঁলোকৰ কিমান দূৰ প্ৰযোজ্য নৃতাত্ত্বিক যিটো সংজ্ঞা, মই সেই প্ৰশ্নটোলৈ আহিম, কিন্তু মই বৈশিষ্ট্য কেইটামান কৈ ল'ব বিচাৰিছোঁ।
তাৰ পিছত তেওঁলোকৰ কনজামশ্যন অৰিয়েণ্টেড প্ৰডাকশ্যন মানে উৎপাদন তেওঁলোকৰ উৎপাদন কৰে কেৱল নিজৰ নিজৰ খাদ্য যিটো প্ৰয়োজনীয়তা সেইটো পূৰণ কৰাৰ বাবে খাদ্য বা অন্য নিজৰ অন্যান্য দৈনন্দিন কনজামশ্যন যিটো হয় খাদ্য হ'ব পাৰে অন্যান্য বিভিন্ন দৈনন্দিন যিখিনি প্ৰয়োজনীয়তা প্ৰয়োজনীয়তা সেইখিনি সেইখিনি পূৰণ কৰাৰ বাবেহে তেওঁলোকে উৎপাদন কৰিব তাতকৈ বেছি নোৱাৰে বা ছাৰপ্লাছ বা যিটো আমি সেই কওঁ ধাৰণাটো তেওঁলোকৰ নাই নাই কৰিব নোৱাৰে কাৰণ উৎপাদনৰ আহিলা তেওঁলোকৰ পিছপৰা তাৰপিছতে এইকাৰণেই যিহেতু উৎপাদনৰ আহিলা পিছপৰা আৰু তেওঁলোকে ছাৰপ্লাছ বা উদ্বৃত্ত উৎপাদন কৰিব নোৱাৰে সেইকাৰণে তেনে বস্তু লৈ উদ্বৃত্ত বস্তু লৈ বজাৰলৈ যোৱাৰ বা বাহিৰৰ কোনোবা এটা বেলেগ জনসমষ্টিৰ সৈতে সেইবিলাকৰ আদান প্ৰদানৰ বা এক্সচেঞ্জৰ প্ৰশ্নটোও নাহে গতিকে বজাৰৰ প্ৰশ্ন তেওঁলোকৰ তাত নাহে হয় কাৰণ তেওঁলোকে উদ্বৃত্ত উৎপাদন কৰিব নোৱাৰে আৰু সেইকাৰণেই তেওঁলোকে সদায় আমি যাক কওঁ ছেল্ফ ছাফিচিয়েণ্ট বা আইচলেটেড হৈ থাকি যায় মই সেইটোৱে আপোনাক সুধিবলৈ লৈছোঁ এই কাৰণটোৰ কাৰণে যিটো আপুনি কৈছে যে তেওঁলোকে অকল নিজৰ দৈনন্দিন যিখিনি প্ৰয়োজনীয়তা সেইখিনি পূৰণ কৰিবৰ বাবে বা সেইখিনিয়ে পূৰণ কৰাৰ চেষ্টা কৰি থাকে যিহেতু তেওঁলোকৰ উৎপাদনৰ আহিলা কিছু পিছপৰা গতিকে আৰু তেওঁলোকে নিজৰ মাজতেই তাৰমানে আবদ্ধ হৈ থাকে গতিকে তেওঁলোকে মানে অন্য অন্য জাতি জনগোষ্ঠীসকলৰ পৰা অলপ দূৰত বা অলপ আঁতৰত থাকে নেকি হয় এইটো তেওঁলোক কিছু আচুতীয়া বা আইচলেটেড হৈ থাকে অলপ বিচ্ছিন্ন হৈ থাকে হয় ইয়াৰ ফলত তেওঁলোকৰ ভাষা সংস্কৃতিৰ এটা নিৰ্দিষ্ট বৈশিষ্ট্য আছে বা ডিষ্টিংটিভনেছ বুলি যাক কওঁ আছে যিটো বেলেগ জনসমষ্টিতকৈ অলপ বেলেগ সেই একেই জিঅ'গ্ৰাফিকেল বা ভৌগোলিক পৰিসৰত বাস কৰা অন্যান্য গোষ্ঠীতকৈ তেওঁলোকৰ অলপমান বেলেগ হ'ব পাৰে কিন্তু কথাটো হ'ল এতিয়া ভাৰতত তেনেধৰণৰ জনজাতি নাই বুলি ক'লেই হয় নাইয়েই কাৰণ আমি বিৱৰ্তনৰ এটা বিশেষ স্তৰত তেনেকৈ আছিল তেওঁলোকৰ তেনেকুৱা ধৰণৰ এটা জাতিগোষ্ঠী তেওঁলোকৰ এটা স্তৰ আছিল কিন্তু এতিয়া সেই বস্তুটো নাই এতিয়া ভাৰতত যিবিলাক আমি জনজাতি বুলি কওঁ তেওঁলোক আচলতে অনুসূচিত জনজাতি অনুসূচিত মানে আমাৰ সংবিধানৰ হয় 342 অনুচ্ছেদ মতে যি কিছুমান জনসমষ্টিক জনজাতীয় মৰ্যাদা দিয়া হৈছে সেইবিলাকক আমি কওঁ অনুসূচিত জনজাতি অনুসূচিত জনজাতি তেতিয়াহ'লে কৰিবলৈ কেনেকুৱা ধৰণৰ বৈশিষ্ট্যক আমি যিটো কওঁ মাকপাঠি হিচাপে ব্যৱহাৰ কৰা হৈছে সেইবিলাক হ'ল যে তেওঁলোকৰ তুলনামূলকভাৱে সমতাপূৰ্ণ সমাজ ব্যৱস্থা ইগেলিটেৰিয়ান যিটো কৈছিলোঁ তেওঁলোকৰ বেলেগ সমাজত সমাজৰ পৰা তুলনামূলকভাৱে তেওঁলোকৰ এক বিচ্ছিন্ন অৱস্থা জীৱন নিৰ্বাহৰ কিছু বৈশিষ্ট্য নিৰ্দিষ্ট বৈশিষ্ট্য যিটো বেলেগতকৈ ভিন্ন বা অজনজাতীয় বা জাতি সমাজতকৈ ভিন্ন আৰু তাৰপিছতো যিটো আমি কওঁ যে কনজামশ্যন অৰিয়েণ্টেড যিটো প্ৰডাকশ্যন প্ৰচেছৰ কথা কৈছোঁ অৰ্থনৈতিকভাৱে বেকৱাৰ্ড পিছপৰা তেনেকুৱা ধৰণৰ কিছুমান ধাৰণাৰ ভিত্তিত আমি আৰু কিছুমান আছে তেনেকুৱা ধাৰণাৰ ভিত্তিত আমি তেওঁলোকক জনজাতীয়ৰ মৰ্যাদা দিওঁ গতিকে তেওঁলোক সেই নৃতাত্ত্বিক যি সূত্ৰায়ন সেইমতে সেই পৰিমাপত তেওঁলোক কিন্তু জনজাতি নহয় তেওঁলোক অনুসূচিত জনজাতিহে যিটো এটা ৰাজনৈতিক বা প্ৰশাসনিক অভিধা হয় গতিকে ছাৰ আপুনি যিখিনি মন্তব্য দিলে ইয়াৰ বিষয়ে আমি এইটোৱে ক'ব পাৰোঁ নেকি যে আজি নৃতাত্ত্বিক যিটো সংজ্ঞা জনজাতিৰ যিটো নৃতাত্ত্বিক সূত্ৰায়ন বা সংজ্ঞা সেইটো আজিৰ দিনত সিমান প্ৰযোজ্য বা কমকৈ প্ৰযোজ্য সিমানকৈ প্ৰযোজ্য নহয় অথচ আজি জনজাতি বুলি ক'লে সংবিধানে যিটো মাপকাঠি ধৰি দিছে সেই হিচাপেহে তেওঁলোক জনজাতি সেই মাপকাঠি বা সেই বৈশিষ্ট্য অনুসৰিহে এটা জনজাতি নিৰ্ধাৰিত কৰা হয় সেইটো আমি ক'ব পাৰোঁ সেইটো হয় এই কাৰণ কাৰণ নৃতাত্ত্বিক যিটো ধাৰণা বা জনজাতিৰ যিটো সূত্ৰায়ন সেইমতে আমি এই বিৱৰ্তনৰ একেবাৰে আদিম স্তৰলৈ ঘূৰি যাব লাগিব সেই আদিম স্তৰততো এতিয়া আৰু কোনো নাই আৰু স্বাভাৱিকতে নাই আৰু সেই আদিম স্তৰত আচলতে আজিৰ অজনজাতীয় সমাজবিলাকো সেই আদিম স্তৰ মাজেৰে পাৰ হৈ আহিছে কিন্তু কিছুমান জনগোষ্ঠীৰ মাজত বহুত দিনলৈকে হয়তো সেই তেনেকুৱা ধৰণৰ কিছুমান বৈশিষ্ট্য থাকি গ'ল কাৰণ পশ্চাদপদ এটা বা
পিছপৰা এটা অৱস্থাত থাকি গ'ল কিন্তু এতিয়া আজিৰ যুগত সেই যিটো আমাৰ মানে নৃতাত্ত্বিক যিটো ধাৰণা জাতিক বা নৃতাত্ত্বিক যিবিলাক পৰিমাপক সেইবিলাক এতিয়া আৰু প্ৰযোজ্য নহয় এতিয়া গোটেই ধাৰণাটো কিন্তু তুলনামূলকভাৱে জাতি ব্যৱস্থাত বা সমাজতকৈ তেওঁলোক কিন্তু আকৌ সেই আগৰ যিটো সূত্ৰায়ন নৃতাত্ত্বিক তাৰ অলপ তুলনামূলকভাৱে ওচৰৰ কিন্তু সেই ব্যৱস্থাৰ লগত কোনো তেওঁলোকৰ এতিয়া সম্পৰ্ক নাই তুলনামূলকভাৱেহে ওচৰৰ জাতি ব্যৱস্থাৰ যিবিলাক সমাজ তেওঁলোকতকৈ কাৰণ সেইটো দেখাই পাওঁ আমি যিকোনো যদি আমি জনজাতীয় গোষ্ঠীলৈ চাওঁ তেওঁলোকৰ মাজত এই ধৰণৰ বহুত পৰিৱৰ্তন আমি দেখা পাওঁ তেওঁলোকৰ কিছু কিছু সংখ্যক মানুহ বা একাংশ লোকটো একেবাৰে জাতি ব্যৱস্থাৰ মানুহ তেওঁলোকৰ যিটো জীৱন নিৰ্বাহ বা তেওঁলোকৰ জীৱিকা সংস্কৃতি এইবিলাকেৰে সামূহিক সংস্কৃতিটোৰ কথা মই কোৱা নাই কাৰণ সেইটো অলপ বেলেগ বস্তু কিন্তু তেওঁলোকৰ যিটো জীৱন নিৰ্বাহ বা নগৰীয়া জীৱন নিৰ্বাহ লগত তেওঁলোকৰ যিটো তেওঁলোক একাকাৰ হৈ যোৱাৰ যিটো আমি প্ৰক্ৰিয়া দেখা পাওঁ সেইটোৱেতো তেওঁলোকক আচলতে জনজাতি বুলি ক'বলৈ দিগদাৰ হৈ যায় অসুবিধা কিন্তু যিহেতু আমি একো এটা সমূহক সামূহিকভাৱে গোষ্ঠীক সামূহিকভাৱে জনজাতীয় মৰ্যাদা দিওঁ গতিকে তেখেতসকলো এই জনজাতীয় আওতাত আহি পৰে আমি কাৰণ এক জনসমষ্টি হিচাপে দিওঁ গোষ্ঠী হিচাপে দিওঁ এজনক বা দুজনক আমি কোনো অৰ্থনৈতিক বিকাশৰ স্তৰ চাই বা অৰ্থনৈতিক স্বচ্ছলতা চাই এক কাৰোবাক কোনোবা জনজাতি কোনোবা জনজাতি নহয় সেইটো আমি নিৰ্ণয় নকৰোঁ আমি সামূহিকভাৱে তাৰ সামূহিক সামাজিক সাংস্কৃতিক বিকাশৰ স্তৰ চাইহে আমি জনজাতি সংজ্ঞা নিৰ্ধাৰণ কৰোঁ ছাৰ আপুনি ইতিমধ্যে জাতি জনজাতি এই দুটাৰ কি হয় অতি সুন্দৰকৈ আপুনি আমাক বুজাই দিছে এইখিনিৰ কথা এইখিনিতে মই আৰু এটা সৰুকৈ কথা ক'ব বিচাৰিছোঁ যে জাতি বুলি ক'লে আমাৰ এটা সাধাৰণতে অলপ আমি অলপ ভুল কৰোঁ বা ভুল বুজাবুজি এটা থাকে আমাৰ আমি বৰ্ণ আৰু জাতিক প্ৰায় সমাৰ্থক হিচাপে ব্যৱহাৰ কৰোঁ এই কথাটো মই ভাবিছোঁ কৰি লোৱা দৰকাৰ কাৰণ বৰ্ণ হ'ল চাৰি প্ৰকাৰ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ এই চাৰি প্ৰকাৰ তাৰ বাহিৰৰো যিখিনিবিলাক যিখিনি মানুহ থাকিলে আমাৰ যিটো পৰম্পৰাগত মই ব্যৱস্থাটোৰ কথা কৈছোঁ তেখেতসকলক আমি কওঁ অন্ত্যজ আৰু তাৰে বহুত আপোনাৰ যি কয় আমাৰ অস্পৃশ্যতাৰো বলি হ'ব লগা হ'ল তেনেকুৱা বহুত মানুহ গতিকে এই চাৰিটা হ'ল কিন্তু বৰ্ণ যেতিয়া আমি বৰ্ণৰ কথা কওঁ বৰ্ণ প্ৰথা কিন্তু জাতি প্ৰথাটো বেলেগ বৰ্ণ চাৰিটা কিন্তু জাতি শ শ আছে প্ৰত্যেকটো বৰ্ণৰ যে নাম ক'লোঁ প্ৰত্যেকটো বৰ্ণৰ ভিতৰতেই বিভিন্ন জাতি আছে উপজাতি আছে জাতি বা উপজাতি আছে এই কথাটো আমি বুজি লোৱা দৰকাৰ স্যার কি ভিত্তিত এটো ভাগ করা হয় জাতি আর বর্ণর মই প্রথমতে কলো যে এটাটো হৈছে বর্ণটো আমি জানো সেইটোটো তার এটা শাস্ত্রীয় ধরনের কইলে যিয়ে কারণে নকৰক আমি জানো তার বিভিন্ন ধরনের সূত্র বা থিওরি আছে তত্ত্ব আছে কেনেকে মানে আমার কি বুলি কয় বর্ণ ব্যবস্থা বা কাস্ট সিস্টেমৰ আৰম্ভণি হল হয় ব্রহ্মার মুখৰ পৰা মানে সেইবিলাকটো আছেই এইবিলাকটো শাস্ত্রত কোৱাৰ কথাৰ বাহিৰেও তার কিন্তু যিটো যে অকুপেশ্যনেল ডিভিজন বা বৃত্তিগত যিটো শ্ৰেণীভেদ আচলতে তেনেকৈ আৰম্ভ হ'ল কিন্তু লাগে লাহে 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 এইবিলাক হ'ল জন্মগত হৈ গ'ল যেনেকৈ আজি শ্ৰেণী বা জাতি এটা বা বৰ্ণ জন্মগত এইটো সলাব নোৱাৰি যিটোক আমি কওঁ এছক্ৰিপ্টিভ এছক্ৰাইবড এইটো এছক্ৰিপ্টিভ কোৱালিটি এটা এইটো হেৰি কৰিব নোৱাৰি আমি পৰিৱৰ্তন কৰিব নোৱাৰোঁ এচিভমেণ্ট অৰিয়েণ্টেড নহয় গতিকে সেইটো জন্মগত নিজৰ কৰ্ম দক্ষতাৰেও আমি সেইটো তাৰমানে নিজে ল'ব নোৱাৰোঁ পৰিৱৰ্তন কৰিব নোৱাৰোঁ এই ধৰণৰ এটা ব্যৱস্থা কিন্তু তাৰ মাজত জাতি বিভিন্ন জাতিৰ যিটো যিটো আমি কওঁ অস্তিত্ব যে একো একোটা আজি শূদ্ৰ বুলি ক'লে তাৰ মাজত বহুত জাতি আছে বহুত জাতি আছে গতিকে এইবিলাক কেনে এইবিলাক বেছিভাগেই হ'ল বৃত্তিগত জাতি বৃত্তিগত কমাৰ হ'ব পাৰে কোনোবা কহাৰ হ'ব পাৰে লোহাৰ হ'ব পাৰে
তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কোনোবা তাঁতি হ'ব পাৰে, অকুপেশ্যনেল বৃত্তিগত উপজাতি বা বৃত্তিগত জাতি বা উপজাতি বৃত্তিগত ঠিক সেইদৰে বৃত্তিটোৱে আনকি তেওঁলোকৰ ব্ৰাহ্মণৰ জাতিৰ হেৰিটো তাৰমানে নিৰ্ধাৰণ কৰে। আকৌ বৃত্তিৰো কিছুমান বৃত্তি উচ্চ স্তৰ বুলি ধৰা হয়, কিছুমান বৃত্তি অলপ তলৰ বুলি ধৰা হয়, যেনেকে কেওটসকলৰ হালোৱা জালোৱা, তেওঁলোকৰ আনকি একো একোটা আনকি একো একোটা গোষ্ঠীৰ মাজতো এনেকুৱা ধৰণৰ আছে, কৈৱৰ্তসকলৰো আছে, তেওঁলোকৰ মাজতো আছে, তেনেকুৱা আছে, আছে ব্ৰাহ্মীণৰ মাজত আছে, হয় গোসাই সেইটো আছে, তাৰপিছতে ধৰক যিয়ে শ্মশান কাৰ্যত নিয়োজিত যিসকল মানে ব্ৰাহ্মীণ বা পুৰোহিত, তেওঁলোক আৰু মন্দিৰৰ পূজা কৰা বা ঘৰুৱা পূজা কৰ্ম কৰা পুৰোহিতৰ মাজত পাৰ্থক্য আছে, আৰু শাস্ত্ৰজ্ঞ পুৰোহিত তেওঁলোকৰ এটা পাৰ্থক্য দেখা যায়, মানে সকলো, গতিকে জাতি ব্যৱস্থাটো প্ৰত্যেকটো বৰ্ণৰ মাজতে বিদ্যমান, এই কথাটো আমি বুজিব লাগিব। আৰু তাৰো কিন্তু এটা হায়াৰাৰ্কি বা স্তৰীকৰণ আছে, সেই গোটেই বৰ্ণ ব্যৱস্থাটোৱেই যিহেতু এটা বা জাতি ব্যৱস্থাটোৱে স্তৰীগত কৃত ব্যৱস্থা, সমাজ ব্যৱস্থা, গতিকে তাত প্ৰত্যেকটো স্তৰতেই আমি এই ধৰণৰ স্তৰীকৰণ দেখা পাওঁ, বহুতবিলাক জাতি উপজাতিৰ মাজত স্তৰীকৰণ দেখা পাওঁ একেবাৰে। যদিও আমি জানো যে এইটো এটা বৃত্তিহে, কোনো এটা বৃত্তি হয়তো কাৰোতকৈ কম নহয় বা বেছি ওপৰৰ নহয়, কিন্তু এই ধৰণৰ এটা যিটো সামাজিক স্তৰীকৰণ আমি এইটো প্ৰথমৰ পৰাই কৰি আহিছোঁ, কৰি আহিছোঁ মানে আমাৰ বেছিক ফ্ৰেমৱৰ্কটো হ'ল সেই বৰ্ণ ব্যৱস্থা, বৰ্ণ ব্যৱস্থা, হয় এনেকুৱা এটা বৰ্ণ ব্যৱস্থা য'ত আমি যিটো উদাহৰণ তুমি দিছা যে ঋগ্বেদৰ পুৰুষ সূক্তত যিটো কথা কৈছে যে ব্ৰহ্মাৰ পৰা কেনেকে ওলাল, ব্ৰাহ্মীণ সকল মুখৰ পৰা ওলাল, ক্ষত্ৰিয়সকল বাহুৰ পৰা ওলাল, এনেকে ক্ষত্ৰিয়সকল উৰুৰ পৰা আৰু শূদ্ৰসকল, চৰি বৈশ্যসকল উৰুৰ পৰা আৰু শূদ্ৰসকল ভৰিৰ পৰা, এইটোতো আৰু এটা আমি জানোৱেই যে এইটো এটা আৰ্বিট্ৰেৰী এটা ধাৰণা বা এইটো এটা শাস্ত্ৰজ্ঞ যি শাস্ত্ৰকাৰসকলে কৰি লোৱা এটা ব্যৱস্থা, তেওঁলোকে নিজে সৃষ্টি কৰি লোৱা এটা ব্যৱস্থা, এইটো আৰু তাৰ কোনো আজি এই কথাটো কোনো বিশ্বাস নকৰে, এই কথাটো এটা ব্যৱস্থা বৰ্তাই ৰখাৰ কাৰণে শাস্ত্ৰকাৰসকলে তেতিয়া কৰি লৈছিল, য'ত তেওঁলোকৰ কিন্তু অৱস্থান এটাতকৈ ওপৰত আছিল, এই কথাটো যে সেই কথাটো এতিয়া সমাজ আজি সেই কথাটো আৰু বিশ্বাসযোগ্যৰ কথা নহয়, কিন্তু এই যে বিভাজনৰ যিটো স্তৰীকৰণৰ যিটো প্ৰক্ৰিয়া আৰম্ভণিৰ পৰা চলি থাকিল, গোটেই আমাৰ মানে যিটো কাষ্ট ছিষ্টেম ব্যৱস্থা, যিটো ব্যৱস্থাটো জাতি ব্যৱস্থাটো, সেই তাৰ দ্বাৰা এতিয়াও প্ৰভাৱান্বিত, এতিয়া বুলি নকওঁ মানে চলি আহিছে তাৰ গোটেই স্তৰীকৰণৰ যিটো ব্যৱস্থা প্ৰক্ৰিয়াটো এতিয়াও, প্ৰত্যেকটো কাষ্ট চাব কাষ্ট জাতি বা উপজাতিলৈকে এই যিটো মানে আদিম যিটো বিভাজনৰ প্ৰক্ৰিয়া সূত্ৰ সেইটো সম্প্ৰসাৰিত হৈছে, হয়